বন্ধু সকল মানব জ্যোতি বন্ধু সকল মই আপোনালোক লৈ এটা ভিডিও বনাইছিলোঁ মেচিনৰ ভিতৰত কণী দিয়া আৰু মই আজিৰ পাছত মানে কণীটোৰ ভিতৰত পোৱালি গঠন হৈছেনে নাই সেই বিষয়টোক লৈ এটা ভিডিও বনাইছিলোঁ বন্ধু সকল এতিয়া সিহঁতৰ মানে কি পোৱালিবিলাক ওলোৱাৰ সময় হৈছে বৰ্তমান কণীবিলাক ফাটি ফাটি এতিয়া ওলাইছে আৰু মই আপোনালোকক দেখাবৰ কাৰণে এটা ভিডিও বনালোঁ আৰু আপোনালোকে যাতে বুজিব পাৰে মই কি সুন্দৰকৈ নিজে ঘৰতে বনোৱা মেচিনসমূহৰ পৰা কি সুন্দৰকৈ পোৱালিবিলাক উৎপাদন কৰি আছোঁ হাঁহৰ হওক মুৰ্গী হওক এতিয়া বৰ্তমান মই আপোনালোকক হাঁহৰ যিবিলাক পোৱালি বৰ্তমান ওলাইছে সেইবিলাক পোৱালি মই আপোনালোকক দেখাইছোঁ চাওক ইমান সুন্দৰকৈ বন্ধুসকল এইটো চাওক 18 তাৰিখে মই দিয়া কণী সুন্দৰকৈ পোৱালিটো এতিয়া গঠন হৈ গ'ল হাতীহাঁহ পোৱালি হয় এইটো ক'লা ৰঙৰ পোৱালি ওলাইছে আৰু বন্ধুসকল মেচিনৰ ভিতৰৰ অংশটো মই আপোনালোকক দেখাম মানে যথেষ্টখিনি কণী মানে ফাটিছে পোৱালিবিলাক ওলাই আছে আৰু মানে কি ৰাতিটোৰ ভিতৰত হয়তো কমপ্লিট শেষ হৈ যাব ওলাই চাওক বন্ধুসকল ইমান সুন্দৰকৈ মানে ধৰক ওলাইছে বৰ্তমান ইনকিউবেটৰ মেচিনত বৰ্তমান লাইট অফ হৈ আছে সেইকাৰণে এতিয়া বৰ্তমান লাইটটো অন হৈ গৈছে চাওক বন্ধুসকল কিমান সুন্দৰকৈ পোৱালিবিলাক ওলাবলৈ আৰম্ভ কৰিছে আৰু মানে কি বাকীবিলাক কণী এনেধৰণে ফাটিবলৈ আৰম্ভ কৰিছে এনেধৰণে আৰু এইবিলাকত পোৱালি এতিয়া অলৰেডি ওলাইছে আৰু এই পোৱালিটো ওলাইছে চাওক বন্ধুসকলে 18 তাৰিখে দিছিলোঁ মই আপোনালোকক দেখাইছিলোঁ আৰু এইবিলাকত কণী এতিয়া বৰ্তমান এনেধৰণে ফাটিছে ওলাবৰ কাৰণে আৰু এইটো ওলাব পৰা নাই যুঁজি আছে চাওক বন্ধুসকল চাওক কি সুন্দৰকৈ 18 তাৰিখে দিছিলোঁ মই চাওক 18 তাৰিখৰ কণী খুব সুন্দৰকৈ পোৱালিবিলাক ওলাবলৈ আৰম্ভ কৰিছোঁ এতিয়া আৰু এই পোৱালিটোৱে চাওক সুন্দৰকৈ ওলাইছে এতিয়া বৰ্তমান কিমান সুন্দৰকৈ ওলাইছে চাওক এনেধৰণে বন্ধুসকল আপোনালোকে পাৰিব ঘৰতে খুব সুন্দৰকৈ আৰু আৰু এটা মেচিনত পোৱালি ওলাই আছে এফালে মেচিনটোতো পোৱালিবিলাক ওলাইছে সুন্দৰকৈ আৰু মানে কি এইকেইটা ফাটা নাই এইকেইটা হয়তো ৰিজেক্ট হ'ব পাৰে মই সেইটো কাৰণে ড্ৰাগ দি থৈ দিছোঁ কেইটামান মানে গৰমৰ কাৰণে হয়তো ৰিজেক্ট হ'ব পাৰে কিন্তু ভালেমানখিনি কণী ফাটিছে মানে যিমান দিছিলোঁ তাত মাত্ৰ ধৰক 10টামান কণী হয়তো ৰিজেক্ট হ'ব পাৰে বাকীবিলাক গোটেইবিলাক সুন্দৰকৈ ওলাই আছে এতিয়া এই কণীটো ভালদৰে চাওক এইটো ফাটি আছে সুন্দৰকৈ ফাটি আছে বন্ধুসকল কণীবিলাক মই যোৱা মাহৰ 18 তাৰিখে দিছিলোঁ আৰু আজি 14 তাৰিখ মানে ধৰক প্ৰায় 26 দিন সময় লাগিছে মানে ধৰক ঠাণ্ডা দিন হ'লেতো 28 দিন সময় লাগে কিন্তু এতিয়া গৰমৰ দিন সেইকাৰণে দুদিন এডভান্স পোৱালিবিলাক ওলাবলৈ আৰম্ভ কৰিছে আৰু মানে ধৰক কাইলৈ ভিতৰত কমপ্লিট ওলাই শেষ হৈ যাব মানে ধৰক 27 দিন কমপ্লিট 27 দিনত মানে কমপ্লিট ওলাই শেষ হৈ যাব এনেধৰণৰ সময়বিলাক লাগে হাঁহৰ কণীৰ ক্ষেত্ৰত আৰু মুৰ্গী কণীৰ ক্ষেত্ৰত 18-20 দিন বা 22 দিনৰ ভিতৰতে ওলাই যায় আৰু বন্ধুসকল মই যিমান পাৰোঁ আপোনালোকলৈ ভিডিঅ'বিলাক শ্বেয়াৰ কৰি আছোঁ যাতে আপোনালোকেও এনেধৰণৰ সৰু সৰু ব্যৱসায় কিছুমান কৰিও ঘৰতে এখন সৰু ফাৰ্মিং হওক বা কিছু পোৱালি বিক্ৰী কৰি আপোনালোকে ঘৰতে ইনকাম কৰি থাকিব পাৰে সেইকাৰণে মই ভিডিঅ'বিলাক আপোনালোকৰ মাজলৈ বনাই আছোঁ আমি সকলোৱে মিলি যাতে ব্যৱসায়ৰ ক্ষেত্ৰতে বা যিকোনো ক্ষেত্ৰত আগুৱাই যাব পাৰোঁ আৰু বন্ধুসকল আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই অলপো ভাল পায় তেনেহ'লে এটা লাইক কৰিবলৈ আৰু চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বন্ধুসকল আজি ভিডিঅ'টোত মই ইমানখিনিহে দেখালোঁ আপোনালোকক আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ।